নমস্কাৰ বন্ধু-বান্ধৱীসকল। আজি মই আপোনালোকলৈ তিলৰ খুবেই সোৱাদ লগা ৰেচিপি এটা লৈ আহিছোঁ। এইখিনি মই তিল লৈছোঁ। গ্ৰাইণ্ডিং জাৰ এটাত মই তিলখিনি ভৰাই লৈছোঁ। আৰু লগতে দিছোঁ এয়া পানী। এতিয়া মুখনিখন বন্ধ কৰি এইখিনি ভালদৰে পিচি লৈছোঁ। তাৰ পাছত এয়া মই লৈছোঁ এটা আলু আৰু পনীৰ। আলু আৰু পনীৰ মই এইদৰে সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ। এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটাত এয়া দিছোঁ মিঠাতেল। তেল অলপ সৰহকৈ দিছোঁ কাৰণ পনীৰ আৰু আলু ইয়াতে ফ্ৰাই কৰি ল'ম। এয়া প্ৰথমে আলুখিনি ফ্ৰাই কৰি লৈছোঁ। এতিয়া পনীৰখিনিও ফ্ৰাই কৰি ল'লোঁ। তাৰ পাছত এতিয়া একেখিনি তেলতেই এয়া দিছোঁ এটা কাটি লোৱা পিঁয়াজ, লগতে তেজপাত এটাও দিছোঁ। এইখিনি অলপ ভাজি লৈ এতিয়া দিছোঁ এচামুচ আদা নহৰুৰ পেষ্ট। আদা নহৰুৰ কেঁচা গোন্ধ নোযোৱালৈ ভাজি থাকিম। এইখিনিতে এতিয়া দিছোঁ সৰু চামুচেৰে এচামুচ জিৰা গুড়ি, এচামুচ ধনিয়া গুড়ি আৰু আটাইখিনি ভালদৰে মিহলাই লৈছোঁ। এইখিনি হৈ গৈছে। এতিয়া এইখিনিতে পিচি ৰখা তিলখিনি দি দিছোঁ। তিলখিনি অলপ ভালদৰে ভাজি লৈ এতিয়া দিছোঁ কেঁচা জলকীয়া, তাৰ পাছত হালধি আৰু নিমখ দি আটাইখিনি ভালদৰে মিহলাই লৈছোঁ। তাৰ পাছত মই এয়া দিছোঁ পানী। অলপ কাঢ়াকৈ ৰাখিম, সেয়ে পানী বেছি দিয়া নাই। এয়া চাওক ধুনীয়াকৈ উতলিছে। এতিয়া এইখিনিতে ফ্ৰাই কৰি ৰখা আলু আৰু পনীৰখিনি দি দিছোঁ। এতিয়া আলু আৰু পনীৰ তিলৰ লগত ভালদৰে সিজাই ল'ম। এয়া ধুনীয়াকৈ হৈ উঠিছে। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু গৰমে গৰমে ছাৰ্ভ কৰিছোঁ। আপোনালোকেও এইদৰে তিল ৰান্ধি খাওক। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।